Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত Talcum powder-ৰ 5টা uses ক'বলৈ যাই আছো। সো বলক ভিডিওটো ষ্টাৰ্ট কৰো। Talcum powder-ৰ first uses to হৈছে এটো আপোনালোকে as a primer use কৰিব পাৰে। আপোনালোকে অলপমান Talcum powder হাতত লৈ গুটে মুখতে এপ্লাই কৰি দিব মেকআপ কৰাৰ আগতে তেতিয়া আপোনালোকৰ মেকআপ কৰিলে যোনবোৰ হাৰ্মফুল কেমিকেল থাকে মেকআপত সেইবোৰ আমাৰ স্কিনৰ একো হাৰ্ম কৰিব নোৱাৰিব। ইয়াৰে সেকেন্ড uses to হৈছে আপোনালোকে Talcum powder as a compact use কৰিব পাৰে। আপোনালোকে মেকআপ কৰা হোৱাৰ পিছত অলপমান Talcum powder লৈ কানে গুটে মুখতে এপ্লাই কৰি দিব তেতিয়া আপোনালোকৰ মেকআপটো বহুত দেৰিলৈকে সেট হৈ থাকিব। ইয়াৰে থাৰ্ড ইউজ টু হৈছে আপোনালোকে Talcum powder as a eyelashes primer use কৰিব পাৰে। অলপমান Talcum powder লৈ কানে আপোনালোকৰ চকুৰ lashes বোৰত অলপমান লগাই দিব তাৰ পিছত আপোনালোকে মাস্কাৰা ইউজ কৰিব। আপোনালোকৰ মাস্কাৰাটো বহুত বেছিকে লং লাস্টিং হ'ব আৰু চকুখিনিত বহুত ধুনিয়াটা ভলিউমো এড কৰিব। Fourth uses to হৈছে আপোনালোকৰ লগত যদি কনসিলাৰ নাথাকে তে আপোনালোকে অলপমান Talcum powder লৈ তাৰে ওপৰত অলপমান ফাউন্ডেশন ল'ব দুটা ভালদৰে মিক্স কৰি আপোনালোকে এজ আ কনসিলাৰো ইউজ কৰিব পাৰে। ইয়াৰে ফিফথ uses to হৈছে আপোনালোকে Talcum powder as a dry shampoo use কৰিব পাৰে। কেতিয়াবা যদি শ্যাম্পু কৰাত টাইম নাথাকে তে আপোনালোকে অলপমান Talcum powder লৈ গুটে চুলিখিনিত লগাই দিব তেতিয়া আপোনালোকৰ চুলিখিনিৰ পৰা অইলিনেছটো গুচি যাব। আমাৰ সকলোৰে ঘৰত Talcum powder থাকে কিন্তু আমি সকলোৱে ভালদৰে হেতু ইউজ কৰিব নাজানো। সো গাইস মই আশা কৰিছো যে আপোনালোকৰ এই ভিডিওটো অলপমান হলেও হেল্পফুল হৈছে। সো গাইস আজিলে ইমানে মোৰ যদি ভিডিওটো ভাল লাগিছে তে লাইক কৰিব, শেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। থ্যাংক ইউ এভৰিওয়ান।